হেই গাইজ, ৱেলকাম টু মাই চেনেল বিট চিটি ডেকা। আজি আকৌ নতুন এটা ভাল খবৰ আপোনালোকৰ বাবে। আসাম পুলিচৰ যিখিনি ৰিক্ৰুটমেণ্ট দি থকা ল'ৰা ছোৱালী, যিসকলে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ, লগতে APRO আৰু আসাম ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি অফিচত ইণ্টাৰভিউ দি থৈছিলে, তেওঁলোকৰ ৰিজাল্টটো কাম আউট হৈছে, এতিয়ালৈকে আউট হৈ গৈছে। আৰু এই খবৰটো ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ আসাম চেয়াৰমেন SLPRB ৱেবছাইটত, অফিচিয়েল ৱেবছাইটত ৰিজাল্টটো আপলোড হ'ব বুলি লিখি দিছে। আজি ডেটটোতেই এই কাগজখন মই পাইছোঁ, যাৰ কাৰণে আপোনালোকক দেখালোঁ। যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰিব, লাইক কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ইনফৰ্মেশ্যন এনেকৈ যাতে আপলোড কৰি থাকিব পাৰোঁ তাৰ কাৰণে মই অলপ সকাহ জনাব। থেংক ইউ গাইজ, লাভ ইউ অল, এণ্ড হোপ সকলোৰে ইণ্টাৰভিউবিলাক ভাল হয়, লগতে যিমানবিলাক আৰু আগন্তুক ইণ্টাৰভিউ আহি আছে সেইবিলাক সেইবিলাকৰ কাৰণে যাতে ভালদৰে পঢ়া শুনা কৰি থাকে আৰু চেষ্টা কৰি থাকে। আসাম পুলিচ এটা গুড জব, আৰু আসাম পুলিচত ভাল এটা অপৰচুনিটি আছে, বহুত ভেকেণ্ট পোষ্ট আছে, যাৰ কাৰণে ইয়াতে নিজৰ লাইফটো ব্ৰাইট কৰিব পাৰিব। চ' গুড অপৰচুনিটি আছে, জাষ্ট চেষ্টা কৰিব লাগিব। এইটো এটা অফিচিয়েল ন'টিফিকেশ্যন ওলাইছে, যাৰ কাৰণে মই আপোনালোকক দিছোঁ। যদি ভিডিঅ' ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট, আৰু লগতে মোৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। থেংক ইউ গাইজ।